আজি অসমৰ সকলো চাহ বাগিচাৰ চাহ জনগোষ্ঠীয় লোকৰ কাৰণে এটা নতুন দিনৰ সূচনা হৈছে, য'ত চাহ বাগিচাত প্ৰথমবাৰৰ বাবে হাইস্কুল প্ৰতিষ্ঠা হৈছে। আজি একেলগে 96খন হাইস্কুলৰ শুভাৰম্ভ হ'ব। মাননীয় মুখ্যমন্ত্ৰীয়ে ইতিমধ্যে শোণিতপুৰ জিলাত কৰিছে আৰু তেখেতে কৰাৰ পিছতেই আমি বাকী অঞ্চলবিলাকত বাকী মন্ত্ৰীসকলে ইয়াৰ কাম আৰম্ভ কৰিছে শুভাৰম্ভ। গতিকে আজিৰ দিনটো আমাৰ কাৰণে বিশেষকৈ অসমৰ ইতিহাসৰ এটা গুৰুত্বপূৰ্ণ দিন বুলি মই ভাবোঁ। বিদ্যালয়খনত বিদ্যালয়খনত আমি ইয়াত কিছু কাম থাকি গ'ল আৰু ৰুম দুটামান লাগিব আৰু অন্যান্য কাম কাজ আছে। তাৰ কাৰণে ইতিমধ্যে আমি 50 লাখ টকা আগবঢ়াইছোঁ যাতে এই কামখিনি অতি সোনকালে কৰিব পাৰে। ইয়াতে এপ্ৰ'চ ৰোড আছে, এইটো অৱশ্যে বিধায়কে কৰি দিছে, গতিকে ইয়াত অন্য কাম কৰিব পাৰিব সেই পইচাৰে। আৰু আমি আশা কৰিছোঁ ইয়াত 3rd গ্ৰেড আৰু 4th গ্ৰেড আমি বাগিচাৰ লোকক যাতে অগ্ৰাধিকাৰ পায় সেইকাৰণে সেইধৰণে এটা চিন্তা কৰা হৈছে। বাকী শিক্ষকসকল ইতিমধ্যে দিয়াই হৈছে আৰু ভৱিষ্যতেও শিক্ষকসকল তেনেধৰণে ইয়াত থাকিব।